বহুত বেছি কনফিউজন হয় আছে আৰু হে কনফিউজন খিনি মই আহিছো অকণমান এতিয়া দূৰ কৰি দিবলৈ আৰু কুকুৰাটো এটা ভিতৰলে লৈ গৈ মাকফালে যাম নে হেল্ল' এভৰিওৱান কি খবৰ আপোনালোকৰ আশা কৰোঁ আপোনালোক সকলো ভালে আছে মই য়াস্মিন আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ যদিহে আপোনালোকে ফেচবুক পেজত চাই তেনেহ'লে পেজটি ফ'ল' কৰি ল'ব আৰু আজিয়ে গধূলি আমাৰ ঘৰত চলি আছে মমো চাওমিনৰ সেইবিলাকৰ পাৰ্টি আৰু আমি গোটেইখিনিয়ে বহি মেলি খাইছোঁ যিহেতু ঘৰতে আনি খাবলগীয়া হৈছে বৰ কথাটো আপোনালোকে গম পাইছে আপোনালোকক মই ভিডিঅ'টো আগবঢ়াইছোঁৱেই অলৰেডি আৰু বৌক যিহেতু জাৰ্ণি কৰি থকা এতিয়া বহুত ভাল নহয় সেইকাৰণে আমি ঘৰতে আনি খাইছোঁ আৰু গধূলি সময়তে জ্বলা কিবা এটা খাবলৈ মন যায় ঠাণ্ডা দিন যিহেতু সেইকাৰণে আমি ঘৰতে এনেকৈ আনি খাইছোঁ আৰু মোৰ মৰমৰ দেৱৰটো আনি থৈ দি থৈ গৈছে আৰু তাক থেংক ইউ যদি সি ভিডিঅ'টো চাই আৰু এইফালে বৌ বেটি খাই আছে চাওমিন মমো এইবিলাক খাই আছে টেষ্টি হেনো বোলে আৰু আজি হয় নেক্সট দিনা মৰ্ণিং 11 বজাৰ কথা আৰু এতিয়া আমি খাব লৈছোঁ জলফাই জলফাইখিনি বহুত ধুনীয়া পকা হৈ আছে আধা পকা আৰু এনেকুৱা জলফাইখিনি খাবলৈ খুব ভাল লাগে আৰু জলফাইখিনি ভালকৈ ধুই লৈছোঁ আৰু এইখিনি ধনিয়া আপোনালোকে গম পাইছে আমি এতিয়া জলফাইখিনি কি কৰিম আৰু এইফালে পুৰি লৈছোঁ শুকান জলকীয়া ইয়াৰ এটা সোৱাদেই বেলেগ এইফালে জলফাই ধনিয়া আৰু শুকান জলকীয়া ধুই মেলি ৰেডি কৰি ল'লোঁ আৰু আনটো ফালে পিহনা এখন লৈছোঁ আৰু বাচন এখনতে আমি এইখিনি লৈ লৈছোঁ লগতে নিমখ লৈ লৈছোঁ জলফাই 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 পিকনিক হৈছে আজি আমাৰ দেই গাইজ কি টেষ্টি লাগিব খাই আমাৰ বয়ে বনাই আছে বৰ বোলে জিভা পানী পৰিছে জলফাই দেখি মিলি জলফাই পিকনিক কৰি আছো আৰু এইফালেতো গমটো পাইছে আপোনালোকে জিভা পানী পৰি যাব নহ'লে খোৱাবতো লাগিবই খঙাই গৈছে এপিনে ইমান ধুনীয়াকে পিহিছে তাই জলফাইখিনি পিহি ল'লে আৰু শুকান জলকীয়া পোৰাখিনি একদম পোৰা খচি দিছে ধনিয়াও কাটি দি দিছে আৰু একদম টেষ্টি কি টেষ্টি হৈছে কি মজা লাগিছে হেল্ল' এভৰিওৱান কালি আৰু আপোনালোকক লগ নাপালোঁ কালি দুপৰীয়া আমি জলফাই খোৱাৰ পৰা ভিডিঅ'টো সমাপ্ত হৈ গৈছে তাতে তাৰ পৰা আৰু ষ্টাৰ্ট কৰা হোৱা নাই যিহেতু মই এফালে যাবলগীয়া হ'ল পটককৈ গুচি গ'লোঁ আৰু ভাত তৰকাৰী চবখিনি বৌয়ে বনালে কিন্তু আজি হয় নেক্সট দিনা আজি বৌ নাই বৌ যিহেতু ঘৰলৈ গুচি গ'ল দুদিন থাকিলে এইফালে ছোৱালী আৰু এইফালে এইটো দেখিছে নহয় এইটো হৈ গ'ল কুকুৰা আজি যিহেতু চিকেন খোৱা হ'ব কুকুৰাটো বহুত দিনৰ পৰা বান্ধি বান্ধি থৈ দিছিলোঁ তাক কটা হোৱা নাছিলে আজি কুকুৰাটো কাটি দিলে আজি ৰাতি মানে চিকেন খোৱা হ'ব আৰু হেল্ল' ভিডিঅ'টো কালি যিহেতু সেইডোখৰতে জলফাই খোৱাটো সমাপ্ত কৰি দিলোঁ আৰু মইতো গুচি গ'লোঁ আজি যিহেতু ষ্টাৰ্ট কৰা যাব লাগে ন ভিডিঅ'টো সেইকাৰণে ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ কি হ'ল তোমাৰ কুকুৰাটো এতিয়া ভিতৰলৈ লৈ গৈ আছোঁ আৰু ইয়াক থওঁতে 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 একেবাৰে পাতল হৈ গ'ল আৰু বহুত বেছি ডাঙৰ নহয় যি কি নহওক বেছি ডাঙৰ কুকুৰা খায়ো ভাল নালাগে পৰহি দিয়া ভিডিঅ'টোৰ পৰা আপোনালোকৰ সকলোৰে বহুত বেছি কনফিউজন হৈ আছে আৰু সেই কনফিউজনখিনি মই আহিছোঁ অকণমান এতিয়া দূৰ কৰি দিবলৈ আৰু সেই যোনটো কনফিউজন আপোনালোকৰ হৈ আছে গুড নিউজটোৰ লগত আৰু গুড নিউজটো আছিলে আমাৰ বৌৰ মোৰ নহয় আপোনালোকে বহুতে ভিডিঅ' হয়তো শেষলৈ চোৱা নাই সেইকাৰণে আপোনালোকে গম পোৱা নাই গতিকে ইয়াৰ এইটো ভিডিঅ'ৰ দ্বাৰা মই জনাই দিছোঁ যে সেইটো গুড নিউজটো আমাৰ বৌৰহে আছিলে আমাৰ ঘৰৰ হেপ্পী মমেণ্ট আছিলে যিহেতু আপোনালোকক সকলোখিনি কথা জনাওঁ মই সেইকাৰণে এইটো কথাও জনাই দিলোঁ আৰু এইটো এতিয়া মই ক্লিয়াৰ কৰি দিলোঁ এইটো ভিডিঅ'ৰ দ্বাৰা দেন সেইটো মোৰ নহয় আমাৰ বৌৰহে আছিলে আজি ভাবিছোঁ
আপোনালোকক অকণমান ফাৰ্ষ্ট প্ৰেগনেন্সিৰ বিষয়ে অকণমান কৈ যাম। বৰ যিহেতু তিনিমাহ হৈ গ'ল আৰু তিনিমাহত তাইক অকণমান খোৱা বোৱাত কেয়াৰ লোৱা হৈছে আৰু ডক্টৰেও যিহেতু সেইখিনি ৰিকমেণ্ড কৰেই ন, আপোনালোকে সেইখিনিতো জানেই আৰু। আৰু তিনিমাহ সোমাইছে, এতিয়া তিনিমাহ শেষ হোৱাগৈ নাই আৰু লগতে তাই ফাৰ্ষ্ট বেজীটো লোৱা হৈছে আৰু সিমানখিনিয়ে হৈছে এতিয়ালৈকে। আৰু যিহেতু আশাকৰ্মী আছে, আশাকৰ্মীসকলেতো সেইবোৰ হেৰি কৰিয়ে থাকে আৰু কিবাকিবি কাৰ্ড চাৰ্ড বনাব মেলিব থাকে, সেইখিনি আমাৰ আজিকালি একেবাৰে জৰুৰী হৈ গৈছে নহয় জানো, সেইখিনিতো আমাক লাগিব এতিয়া। তো সেইখিনি সিমানখিনিলৈকে আমাৰ কৰা হৈ গৈছে, বাকীখিনি আপোনালোকক যিমান পাৰোঁ জনাই থাকিম, আপোনালোকে ভিডিঅ'বোৰ শেষলৈ চাই থাকিব। যিহেতু আমিও এতিয়া হেপ্পী আছোঁ, বহুত বেছি হেপ্পী আছোঁ, কাৰণ মই ফাৰ্ষ্টবাৰ পেহী হ'ম আৰু নিজৰ যিহেতু ভা ভতিজা নাই আৰু আমাৰ পৰিয়ালত আমাৰ অকলে আমাৰ ছোৱালীজনীয়ে আছে আৰু এতিয়া যিহেতু অকণমানি এটা আহিব, তো তাৰ কাৰণে আমি বহুত বেছি হেপ্পী হৈ আছোঁ। গতিকে সেইকাৰণে ভিডিঅ'টো আপোনালোকক কালি জনাই দিলোঁ আৰু সেইখিনি কথাত যিহেতু ক'বলৈ হ'লে মানে তাইতো নোলাব ন, কেনেকৈ ওলাব আপোনালোকে কওকচোন, তাই যিহেতু নতুন আৰু ভিডিঅ' বনাওঁ মই, ব্লগ কৰোঁ মই, গতিকে ময়ে ওলাই দিলোঁ আৰু আপোনালোকক অকণমান ছাৰপ্ৰাইজ দি দিলোঁ। আপোনালোকে বেয়া চেয়া নাপাব, ভিডিঅ'টো শেষলৈ চাব, শেষলৈ চালে গম পাব। গতিকে গুড নিউজটো মোৰ নাছিলে, আপোনালোকক একেবাৰে ক্লিয়াৰ কৰি দিছোঁ আৰু ফাৰ্ষ্ট প্ৰেগনেঞ্চিৰ বিষয়ে অকণমান জনাই দিলোঁ। সেয়া তিনিমাহ সোমাইছে, বেজী চেজি লোৱা হ'ল, কাৰ্ড চাৰ্ড বনোৱা হ'ল, আশাকৰ্মী সকলোতে থাকে আজিকালি আৰু ডক্টৰে যিখিনি ৰিকমেণ্ড কৰে সেইখিনি কৰা হৈছে আৰু খোৱা বোৱাত অকণমান কেয়াৰ লোৱা হৈছে সেয়া আৰু। তো আজি বৌ ঘৰত নাই, ইয়াত নাই, আমাৰ ঘৰত নাই, বৌ ঘৰলৈ গ'ল, হয়তো আকৌ কালি মানে আহিব, যিহেতু আমাৰ ঘৰতো কোনো নাই আৰু ময়ো ইয়াত অকলে, বৌক এতিয়া চোৱা চিতা কৰিবলৈ মইহে লাগে আৰু, সেইটোৱে কথা আৰু। কেকা যিহেতু কামত যায়, কামততো যাবই লাগিব নহয় জানো, সেয়া আৰু। তেনেকৈ তেনেকৈ আমি মেইনটেনেঞ্চ কৰি আছোঁ সকলোখিনি আৰু আপোনালোককো জনাই গৈ আছোঁ, আগলৈ গোটেইখিনি দেখাই দেখাই গৈ থাকিম, আপোনালোকে চাই চাই যাব আৰু মৰম দিব আমাক। বহুতখিনি কথা আপোনালোকৰ লগত পাতি ল'লোঁ আৰু এতিয়া যাওঁ, ছোৱালী যিহেতু কৈছোঁ এক্সাম হৈ আছে আৰু এতিয়া গধূলি হৈ গ'ল, ছোৱালীকো অকণমান পঢ়াই মেলি দিব লাগিব ন, ছোৱালীক অকণমান পঢ়াই মেলি লওঁ, তাৰপাছত আপোনালোকক আকৌ পিছত লগ পাই আছোঁ। আপোনালোকক কৈছিলোঁ পিছতকৈ লগ পাম বুলি আৰু, তেনেকুৱা একোৱেই নাই মানে আপোনালোকক দিবলগীয়া ভিডিঅ', সেইকাৰণে ভিডিঅ' নকৰিলোঁ। ভাবিছোঁ ভিডিঅ'টো ইয়াৰ পৰাই হেক কৰি দিওঁ, আজি ভিডিঅ'টো ইয়াৰ পৰাই হেক কৰি দিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, যদিহে ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু যদিহে নতুনকৈ কোনোবাই আহে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব, ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। আকৌ আহিম নতুন ধুনীয়া ভিডিঅ' এটাৰ সৈতে, তেতিয়ালৈকে আপোনালোকে ভালেই থাকক, বাই বাই।